আপোনাৰ ঘৰৰ সৰু ল'ৰা বা ছোৱালীয়ে স্কুললৈ গ'লে নিশ্চয় এনেকুৱা বেগ লৈ যায় আৰু এই বেগটো যদি শুদ্ধকৈ লোৱা নাযায় বিভিন্ন ধৰণৰ সমস্যাই দেখা দিব পাৰে আপোনাৰ যাতে সৰু ল'ৰা বা ছোৱালীটোৰ এইবিলাক সমস্যা নহওক তাৰ বাবে মই এই ভিডিঅ'টো বনাইছোঁ ভিডিঅ'টো কাইণ্ডলি শেষলৈকে চাব সৰু ল'ৰা বা ছোৱালী এটাই যদি বেগ এটা লৈ থাকে এটা কথা আপুনি মনত ৰাখিব বেগটো যাতে এনেকৈ এটা ছাইডে নলয় যেতিয়া বেগটো এটা ছাইডে এনেকৈ লয় এটা কান্ধত বহুত বেছি জোৰ পৰে তাৰ ফলত কান্ধৰ বিষ হ'ব পাৰে ডিঙিৰ বিষ হ'ব পাৰে লগতে আপোনাৰ বা সৰু ল'ৰা বা ছোৱালীটোৰ কাণখন সমান নাথাকিব মানে এটা ছাইডে কাণটো নামি যাব আৰু ৰাজহাড়ডালৰ সমস্যাও হ'ব পাৰে এটা ছাইডে সদায় এনেকৈ ওজন ডাঙোতে ডাঙোতে ৰাজহাড়ডালো বেঁকা হৈ যাব পাৰে সেয়েহে আপুনি সদায় মন কৰিব যাতে আপোনাৰ ঘৰৰ সৰু ল'ৰা বা ছোৱালীটোৱে সদায় বেগটো এনেকৈ দুইখন কান্ধতে ভালকৈ লৈছে দুই নম্বৰটো হ'ল আপুনি যেতিয়া আপোনাৰ লৰা ছোৱালীটোৰ বেগত বস্তু ভৰাই সদায় আপুনি মনত ৰাখিব যে সদায় ওচৰৰ চেইনডালত মানে পিঠিৰ ওচৰৰ চেইনডালত ওজন থকা বস্তুবিলাক ভৰাই আৰু পিছৰ ফালে কম ওজন থকা বস্তুবিলাক ভৰাই আপুনি যেতিয়া এনেকে বেলেঞ্চত বস্তুখিনি ভৰাব তেতিয়া কি হয় পিঠিৰ ওচৰত যদি ওজন থাকে তেতিয়া ওজন ডাঙাত কষ্ট নহয় তেতিয়া কি হয় সন্মুখৰ ফালে অকণমান হালি হলেও ওজনটো ভালকৈ ল'ব পাৰে কিন্তু আপুনি যেতিয়া বস্তুবিলাক পিছৰ ফালে ভৰাই দিয়ে তেতিয়া কি হয় বাচ্ছাটো এনেকে এনেকে হালি শালি বস্তুবিলাক দাঙিব লাগে তাৰ ফলতো বিভিন্ন ধৰণৰ সমস্যাই দেখা দিব পাৰি শেষৰটো হ'ল আপুনি জানে আমি আমাৰ পিঠিত কিমান বেছি ওজন ল'ব পাৰো আমি এটা মানুহকো এনেকে পিঠিত উঠাই খোজ কাঢ়িব পাৰো হয়নে আৰু আপুনি যদি দেখিছে আপোনাৰ সৰু ল'ৰা ছোৱালীজনে অকণমান ওজনৰ বেগটো যদি লওঁতে ভাগৰি পৰিছে বহুত বেছি কষ্ট পাইছে তেনেহলে ইয়াত সেই সৰু ল'ৰা বা ছোৱালীটোৰ দুৰ্বলতাৰ লক্ষণ হ'ব পাৰে যদি এনেকুৱা হৈ আছে অকণমান ওজনৰ বেগটো দাঙিব সেই সৰু মাইনা বা বাবুজনে কষ্ট পাইছে তেনেহ'লে সেই সৰু ল'ৰা ছোৱালীটোক আপুনি এতিয়াৰ পৰাই ব্যায়াম কৰিব শিকাওক আৰু ঘৰত বেছিকৈ শুই থাকিব নিদিব অকণমান ব্যায়াম কৰিব দিব আৰু যেতিয়া সি সদায় ব্যায়াম কৰিব ধৰিব তেতিয়া লাহে লাহে বেগৰ লগতে মানুহ আকৌ এনেকৈ পিঠিত দাঙি খোজকাঢ়িব পাৰিব বহুত জৰুৰী ভিডিঅ' সকলোকে শ্বেয়াৰ কৰি দিব থেংক ইউ